গহপুর ইতিহাসে গৰকা এখন সৰু নগৰ। বৃহত্তৰ ছয়দুৱাৰ অঞ্চলৰ অন্তৰ্গত গহপুৰৰ নাম নিজস্ব গৌৰৱেৰে উজ্বলি আছে। স্বাধীনতা আন্দোলনত দেশমাতৃৰ চৰণত ইয়াতেই জীৱন আহুতি দিছিল বীৰাংগনা কনকলতা বৰুৱা আৰু বীৰ মুকুন্দ কাকতিয়ে। গহপুৰৰ ইতিহাস তাতোতকৈও প্ৰাচীন। ইয়াৰ আশে পাশে সিঁচৰিত অনেক পুৰণি মঠ মন্দিৰ, আহোম ৰাজত্বকালীন স্মৃতিচিহ্নই আমাক সোঁৱৰাই গহপুৰৰ সুদীৰ্ঘ ঐতিহাসিক স্থিতি। সাহিত্য সংস্কৃতিৰ দিশৰ পৰাও বৃহত্তৰ ছয়দুৱাৰ অঞ্চল আৰু গহপুৰ এক গৌৰৱময় ঐতিহ্যৰ জীৱন্ত ক্ষেত্ৰ। নিধিলোভী ফাৰুৱেল, আনন্দচন্দ্ৰ আগৰৱালা, জ্যোতিপ্ৰসাদ আগৰৱালা, লম্বোদৰ বৰাৰ দৰে ভাষা সাহিত্য সংস্কৃতিৰ কাণ্ডাৰী আৰু বিপ্লৱৰ পূজাৰী ব্যক্তিৰ পৰা আৰম্ভ কৰি স্বাধীনোত্তৰ আৰু সাম্প্ৰতিক কালৰ সাহিত্য সংস্কৃতিৰ বিশিষ্ট সাধক, মহান নাট্যকাৰ, ঔপন্যাসিক, সাহিত্য একাডেমী বঁটাপ্ৰাপক পদ্মশ্ৰী অৰুণ শৰ্মা, সাহিত্য একাডেমী বঁটাপ্ৰাপক গল্পকাৰ অপূৰ্ব শৰ্মা, দুবৰী বনৰ কবি, সমাজ সংগঠক, ৰাজনীতিক, শিক্ষাবিদ কুহেশ্বৰ বৰুৱা, জননেতা ৰামচন্দ্ৰ শৰ্মা, সাহিত্য একাডেমী বঁটা বিজয়ী কবি জ্ঞান পূজাৰী আদি মহান ব্যক্তিসকলৰ জন্ম আৰু কৰ্মক্ষেত্ৰ এই বৃহত্তৰ গহপুৰ অঞ্চল। এই সুবিশাল ঐতিহাসিক সাংস্কৃতিক ঐতিহ্যৰ ধাৰাটোক ফল্গু ধাৰাৰ দৰে বোৱাই নি চিৰন্তন গতিময়তাৰে প্ৰাণময় কৰি ৰাখিছে গহপুৰৰ উচ্চ শিক্ষাৰ অন্যতম ধ্বজাবাহক তথা প্ৰাণকেন্দ্ৰ ছয়দুৱাৰ মহাবিদ্যালয়ে। যোৱা অৰ্ধশতিকাৰো অধিক কাল জুৰি ছয়দুৱাৰ মহাবিদ্যালয়ে অসমৰ উচ্চ শিক্ষাৰ জগতলৈ অনুকৰণীয় আৰু প্ৰভাৱশালী অৱদান আগবঢ়াই আহিছে। এক প্ৰত্যন্ত অঞ্চলত অৱস্থিত হৈও এই মহাবিদ্যালয়খনে জন্মলগ্নৰে পৰা একনিষ্ঠভাৱে আৰু উদ্যমেৰে উচ্চ শিক্ষাৰ প্ৰসাৰৰ গধুৰ দায়িত্ব অতি প্ৰশংসনীয়ভাৱে পালন কৰি আহিছে। বুৰৈৰ পৰা হাৱাজান এই বিস্তৃত অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলৰ উচ্চ শিক্ষাৰ প্ৰয়োজনীয়তাৰ কথা সন্মুখত ৰাখি এই অঞ্চলৰে কেইবাগৰাকী সমাজ সচেতন উদ্যমী ব্যক্তিয়ে মহাবিদ্যালয়খনি গঢ় দিবলৈ মনস্থ কৰিছিল। তেওঁলোকৰ আশাসুধীয়া প্ৰচেষ্টা, নিস্বাৰ্থ সেৱা, ত্যাগ আৰু ৰাইজৰ দান বৰঙণি তথা শ্ৰমৰ ভেটিত 1967 চনত ছয়দুৱাৰ মহাবিদ্যালয় স্থাপন হয়। তমসাৰ পৰা জ্যোতিৰ উৎসলৈ নিৰৱধি গতিৰ লক্ষ্যলৈ এই মহাবিদ্যালয়ে 2017 বৰ্ষত 50 বছৰৰ যাত্ৰা সম্পূৰ্ণ কৰিছে। 1967 চনত প্ৰতিষ্ঠা লাভৰ সেই চালুকীয়া অৱস্থাৰ পৰা আজি ছয়দুৱাৰ মহাবিদ্যালয় এক বিশাল মহিৰুহ সদৃশ অনুষ্ঠানলৈ ৰূপান্তৰিত হৈছে। প্ৰথম অৱস্থাত কেৱল কলাশাখাৰ শিক্ষাদানেৰে আৰম্ভ হোৱা এই মহাবিদ্যালয়খনি 1977 চনত অসম চৰকাৰৰ ডেফিচিট গ্ৰাণ্টিন এইড ব্যৱস্থাপনাৰ অন্তৰ্ভুক্ত হয়। 1987 চনত বিজ্ঞান শাখাৰ প্ৰৱৰ্তন উচ্চ শিক্ষাৰ ক্ষেত্ৰত এই মহাবিদ্যালয়ৰ আন এক বলিষ্ঠ পদক্ষেপ। বিজ্ঞান শাখাটোৱে 1998 চনত চৰকাৰী অনুমোদন লাভ কৰে। আধুনিক সময়ৰ শৈক্ষিক আৰু ব্যক্তিগত প্ৰত্যাহ্বানবোৰক ফলগতভাৱে গ্ৰহণ কৰি সফলতা পাব পৰাকৈ আমাৰ ছাত্ৰ ছাত্ৰীসকলক প্ৰয়োজনীয় যোগ্যতা আহৰণ কৰিবলৈ মহাবিদ্যালয়খনে সাম্প্ৰতিক সময়ছোৱাত কিছুমান বিশেষ পদক্ষেপ হাতত লৈছে। তাৰে ভিতৰত 2006 চনত প্ৰৱৰ্তন কৰা বৃত্তিমূলক আৰু কম্পিউটাৰ কোৰ্চেছ, 2012 চনত প্ৰৱৰ্তিত বাণিজ্য শাখা, UGC-ৰ বিভক স্কীমৰ মেডিকেল লেবৰেটৰী টেকনিচিয়ান আৰু মাছ মিডিয়াৰ দৰে অত্যাধুনিক বৃত্তিগত শিক্ষাৰ প্ৰৱৰ্তন আদি অন্যতম উল্লেখনীয় পদক্ষেপ। উচ্চ শিক্ষাৰ প্ৰসাৰ আৰু উত্তম গুণসম্পন্ন মানৱ সম্পদ গঢ় দিবলৈ নিৰন্তৰ যাত্ৰা অব্যাহত ৰাখিবলৈ ছয়দুৱাৰ মহাবিদ্যালয়ে প্ৰথমৰে পৰা কিছুমান মন্ত্ৰ আৰু বাণী সৰুগত কৰি আহিছে। ছয়দুৱাৰ মহাবিদ্যালয়ৰ এই নিৰন্তৰ উৎকৰ্ষ আৰু ঈৰ্ষণীয় সফলতাৰ আঁৰত আছে উচ্চ অৰ্হতাসম্পন্ন, নিষ্ঠাবান, আদৰ্শ শিক্ষক শিক্ষয়িত্ৰীৰ দল, কৰ্মদক্ষ কৰ্মচাৰীবৃন্দ আৰু এইসকলক সঠিক বাট দেখুৱাই আগবঢ়াই নিয়া মহাবিদ্যালয়ৰ ভূতপূৰ্ব অধ্যক্ষসকল। এই উৎকৰ্ষৰ ধাৰা অব্যাহত ৰাখিছে এজন সুদক্ষ স্বপ্নদ্ৰষ্টা অধ্যক্ষ ডক্টৰ অঞ্জন কুমাৰ ওজাই।
যিজনৰ নিপুণ নেতৃত্বত চয়দুৱাৰ মহাবিদ্যালয়খনি অসমৰ ভিতৰতে এখনি জাকত জিলিকা আগশাৰীৰ মহাবিদ্যালয়ৰূপে চিহ্নিত হৈছে। আহকচোন আমি কথা পাতোঁ মাননীয় অধ্যক্ষ মহোদয়ৰ সৈতে। মাত্ৰ কেইজনমান ছাত্ৰ ছাত্ৰীৰে স্থাপন কৰা চয়দুৱাৰ মহাবিদ্যালয়ত বৰ্তমান 3000ৰো অধিক ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰি আছে। আমি অসম চৰকাৰ, ভাৰত চৰকাৰৰ ৰুচা আঁচনি, UGC ইত্যাদিৰ বিভিন্ন অনুদানসমূহ পাবলৈ সক্ষম হৈছোঁ আৰু এই অনুদানসমূহৰ যোগেদি আৰু মহাবিদ্যালয়ৰ নিজা পুঁজিৰে আমি চয়দুৱাৰ মহাবিদ্যালয়ত এটা ভাল ইনফ্ৰাষ্ট্ৰাকচাৰ গঢ়ি তুলিবলৈ সক্ষম হৈছোঁ। আমাৰ মহাবিদ্যালয়ত ইনডোৰ ষ্টেডিয়াম আছে, লেংগুৱেজ লেব আছে, কম্পিউটাৰ লেব আছে, বায়'টেক হাব আছে। আমি DBT ডিপাৰ্টমেণ্ট অফ বায়'টেকনলজি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ আমি ষ্টাৰ কলেজ হিচাপে স্বীকৃতি লাভ কৰিছোঁ। আমাৰ এখন এডাপ্টেড ভিলেজ আছে, সেই এডাপ্টেড ভিলেজত আমি মাজে মাজে গৈ তাত উন্নয়নমূলক কিছু কাম কাজ কৰোঁ। যিহেতু সোণালী জয়ন্তী বৰ্ষ, সেয়েহে আমি সোণালী জয়ন্তী বৰ্ষ উপলক্ষে কিছুমান বিশেষ কাৰ্যসূচী লৈ আমি কাম কৰি আছোঁ আৰু সোণালী জয়ন্তীৰ সামৰণি অনুষ্ঠান নৱেম্বৰ মাহৰ 1, 2, 3, আৰু 4 তাৰিখে অনুষ্ঠিত হ'ব। মহাবিদ্যালয়ৰ শিক্ষক কৰ্মচাৰীসকলৰ পৰা তোলা পইচাৰে আমি এখন অত্যাধুনিক কেণ্টিন লেবৰেটৰী নিৰ্মাণৰ কাম মহাবিদ্যালয়ৰ নিজা পুঁজিৰে কৰি আছোঁ। ৰুচাৰ আঁচনিৰ অধীনত আমি মহাবিদ্যালয়ৰ সৌন্দৰ্যবৰ্ধনৰ বাবে মহাবিদ্যালয়ৰ সন্মুখত থকা পুখুৰীটোৰ পাৰবিলাক বন্ধা আৰু তাক সৌন্দৰ্যশালী কৰি তুলিবৰ কাৰণে কাম চলি আছে। ৰুচাৰ অধীনত এটা ক্লাছৰুম বিল্ডিং আৰু সেই ক্লাছৰুম বিল্ডিঙতে এটা ভাৰ্চুৱেল ক্লাছৰুম নিৰ্মাণৰ কামো চলি আছে। আমি আশা কৰিছোঁ যে আৰু 2 এবছৰৰ ভিতৰত চয়দুৱাৰ মহাবিদ্যালয়ে এখন স্নাতক আৰু লগতে স্নাতকোত্তৰ শ্ৰেণীৰ উৎকৰ্ষ সাধনৰ এক কেন্দ্ৰ হিচাপে গঢ়ি উঠিবলৈ সক্ষম হৈছে। বৰ্তমান সময়ত মহাবিদ্যালয়ত মুঠ 14টা স্বয়ংসম্পূৰ্ণ বিভাগ আছে। সেইকেইটা হৈছে ইংৰাজী বিভাগ, ভাষা সাহিত্য বিভাগ, অসমীয়া, বড়ো আৰু নেপালী এই বিভাগৰ অন্তৰ্গত, ৰাজনীতি বিজ্ঞান বিভাগ, অৰ্থনীতি বিভাগ, শিক্ষা বিভাগ, ইতিহাস বিভাগ, গণিত বিভাগ, পদাৰ্থ বিজ্ঞান বিভাগ, ৰাসায়ন বিজ্ঞান বিভাগ, উদ্ভিদ বিজ্ঞান বিভাগ, প্ৰাণী বিজ্ঞান বিভাগ, মেডিকেল লেবৰেটৰী টেকনিচিয়ান বিভাগ, গণসংযোগ বিভাগ আৰু বাণিজ্য বিভাগ। এই বিভাগসমূহৰ উপৰিও মহাবিদ্যালয়ত বিভিন্ন বিশেষ বিদ্যায়তনিক আৰু বৃত্তিগত কেন্দ্ৰ বিভিন্ন বিভাগৰ মাজেৰে কাৰ্যকৰী হৈ আছে। এই কেন্দ্ৰসমূহ হৈছে কম্পিউটাৰ কেন্দ্ৰ, মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আৰু মহাবিদ্যালয়ৰ বাহিৰৰো ইচ্ছুক লোকসকলৰ মাজত কম্পিউটাৰৰ ব্যৱহাৰিক শিক্ষা, তথ্য প্ৰযুক্তি বিভিন্ন বিষয়ক শিক্ষাৰ সম্প্ৰসাৰৰ উদ্দেশ্যে মহাবিদ্যালয়ৰ কম্পিউটাৰ কেন্দ্ৰত CCA, DTP, একাউণ্টিং, PGDCA আদি 2-মহীয়া, 3-মহীয়া, 4-মহীয়া, 6-মহীয়া আৰু 1-বছৰীয়া চাৰ্টিফিকেট আৰু ডিপ্ল'মাৰ পাঠ্যক্ৰমৰ পাঠদান কৰা হয়। টি প্লান্টেশ্যন এণ্ড মেনেজমেণ্ট কোৰ্ছ কেৰিয়াৰ অৰিয়েণ্টেড প্ৰগ্ৰেমৰ অন্তৰ্গত এই বৃত্তিমূলক পাঠ্যক্ৰম মহাবিদ্যালয়ৰ উদ্ভিদ বিজ্ঞান বিভাগৰ তত্ত্বাৱধানত আৰু সেই বিভাগৰ অধ্যাপক ডক্টৰ দুলাল শইকীয়াৰ পৰিচালনাত সক্ৰিয়ভাৱে চলি আছে। চেণ্টাৰ ফৰ এণ্টাৰপ্ৰেনৰশ্বিপ ডেভেলপমেণ্ট ছাত্ৰ ছাত্ৰীসকলৰ মাজত স্বাৱলম্বিতা আৰু স্বনিয়োজনৰ উদ্যম গঢ়ি তোলাৰ উদ্দেশ্যৰে স্থাপিত অৰ্থনীতি বিভাগৰ দায়িত্বত পৰিচালিত অসমৰ বহুতো বিখ্যাত উদ্যোগপতি, ব্যৱসায়ী আৰু স্বাৱলম্বিতাৰ অভিনৱ চিন্তাৰে জীৱন গঢ়ি খ্যাতি লাভ কৰা বহুতো ব্যক্তি এই কেন্দ্ৰত সমল ব্যক্তি আৰু পৰামৰ্শদাতা হিচাপে ওতঃপ্ৰোতভাৱে জড়িত। চেণ্টাৰ ফৰ পাৰফৰ্মিং আৰ্টছ মহাবিদ্যালয়ৰ পৰম্পৰাগত শিক্ষাৰ সমান্তৰালকৈ ছাত্ৰ ছাত্ৰীসকলে অসম আৰু উত্তৰ পূব ভাৰতৰ বিভিন্ন পৰিৱেশ্য কলা, নৃত্য, গীত,
নাটক অভিনয়ৰ বিভিন্ন দিশ সামৰি কৌশলভিত্তিক শিক্ষা এই কেন্দ্ৰত প্ৰদান কৰা হয়। এই কেন্দ্ৰৰ পৰা শিক্ষা লাভ কৰা আমাৰ মহাবিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীয়ে তেওঁলোকৰ অভিনয়ৰ দক্ষতাৰে সৰ্বভাৰতীয় পৰ্যায়ত স্বীকৃতি আৰু সুনাম অৰ্জন কৰিছে। ইংৰাজী ভাষা শিক্ষণ কেন্দ্ৰ আজিৰ গোলকীকৰণ প্ৰতিযোগিতামূলক সমাজ জীৱনৰ পৰিপ্ৰেক্ষিতত ইংৰাজী ভাষাৰ অপৰিহাৰ্যতাৰ কথা মনত ৰাখি ছাত্ৰ ছাত্ৰীসকলৰ ফলপ্ৰসূ ইংৰাজী কথন শিক্ষাৰ পাঠদান দিবলৈ ইংৰাজী বিভাগৰ পৰিচালনাত এক অত্যাধুনিক প্ৰযুক্তিসম্পন্ন কম্পিউটাৰ ছফ্টৱেৰ ভিত্তিক ইংলিছ লেংগুৱেজ লেবৰেটৰী বহু বছৰৰ পৰা কাৰ্যক্ষম হৈ আছে। Center for Human Rights Education মানৱ অধিকাৰৰ বিষয়ক অতি প্ৰয়োজনীয় আৰু প্ৰাসংগিক শিক্ষা চিন্তা চৰ্চা আলোচনা চক্ৰ সজাগতামূলক কাৰ্যসূচীৰ মঞ্চ হিচাপে ৰাজনীতি বিজ্ঞান বিভাগৰ অধীনত এই কেন্দ্ৰটো পৰিচালিত। ইনষ্টিটিউচনেল বায়'টেক হাব মহাবিদ্যালয়ৰ ইনোভেটিভ কাৰ্যসূচীৰ এটি গুৰুত্বপূৰ্ণ অংগ হিচাপে ভাৰত চৰকাৰৰ ডিপাৰ্টমেণ্ট অৱ বায়'টেকনলজিৰ অৰ্থনৈতিক অনুদানেৰে এটা অত্যাধুনিক কাৰিকৰী গুণসম্পন্ন বায়'টেক হাব স্থাপিত হৈছে, য'ত বায়'টেকনলজিৰ সমসাময়িক গৱেষণা কাৰ্য চলি আছে। এই বায়'টেক হাবটো প্ৰাণীবিজ্ঞান বিভাগৰ দ্বাৰা আৰু সেই বিভাগৰ সহযোগী অধ্যাপক ডক্টৰ অজিত হাজৰিকাৰ তত্ত্বাৱধানত পৰিচালিত। আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে ডক্টৰ হাজৰিকাই যোৱা বছৰ ইণ্ডিয়ান নেশ্যনেল ছায়েন্স একাডেমী নিউ দিল্লীয়ে প্ৰতি বছৰে প্ৰদান কৰা শ্ৰেষ্ঠ বিজ্ঞান শিক্ষকৰ অতি সন্মানীয় পুৰস্কাৰেৰে বিভূষিত হৈছে। ছয়দুৱাৰ মহাবিদ্যালয় দুপদ দুপে উন্নতিৰ জখলা বগাই গৈছে। যুগ সাপেক্ষে তথা গুণগত মানসম্পন্ন শিক্ষাৰ সকলো দিশতে এই মহাবিদ্যালয়ে উৎকৃষ্টতা আহৰণ কৰি নিজৰ বাবে আজি এক স্বকীয় স্থান তৈয়াৰ কৰিবলৈ সক্ষম হৈছে। মহাবিদ্যালয়ৰ এই উচ্চ গুণগত মান আৰু উৎকৃষ্টতাক স্বীকৃতি দি সৰ্বভাৰতীয় সন্থা নেশ্যনেল এছেছমেণ্ট এণ্ড একৰিডিটেশ্যন কাউন্সিলে শেহতীয়াকৈ 2.82 CGPA সহ B++ ডিগ্ৰীৰে সন্মানিত কৰিছে। এইসমূহ বিভাগ আৰু কেন্দ্ৰৰ বাহিৰেও ছয়দুৱাৰ মহাবিদ্যালয়ত আছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ইনষ্টিটিউট ফৰ ডিষ্টেন্স এণ্ড অ'পেন লাৰ্ণিং চমুকৈ আইডল, ইন্দিৰা গান্ধী নেশ্যনেল অ'পেন ইউনিভাৰ্চিটি চমুকৈ ইগন' আৰু কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ অধ্যয়ন কেন্দ্ৰ, য'ত মহাবিদ্যালয়ৰ নিয়মীয়া শিক্ষা ব্যৱস্থাত শিক্ষা লাভ কৰিবলৈ বিভিন্ন কাৰণত অসমৰ্থ ইচ্ছুক ছাত্ৰ ছাত্ৰীসকলে নিজৰ সময় আৰু পৰিস্থিতি সাপেক্ষে সহজে বিভিন্ন বিষয়ৰ স্নাতক, স্নাতকোত্তৰ, বৃত্তিমূলক বা কেৰিয়াৰ অৰিয়েণ্টেড শিক্ষা গ্ৰহণ কৰিব পাৰে। শিক্ষাদান আৰু শিক্ষা লাভৰ সমান্তৰালকৈ ছাত্ৰ ছাত্ৰীসকলৰ মাজত সক্ষম নেতৃত্ব, আত্মসংযম, আত্মবিশ্বাস আৰু নিয়মানুৱৰ্তিতাৰ ভাৱ জাগ্ৰত কৰি সমাজ আৰু দেশৰ প্ৰতি সেৱা আৰু সন্মানৰ মূল্যবোধ গঢ় দিবলৈ ছয়দুৱাৰ মহাবিদ্যালয়ত আছে নেশ্যনেল কেডেট ক্ৰপছ NCCৰ এটি সক্ৰিয় বলিষ্ঠ গোট। আগ্ৰহী ছাত্ৰ ছাত্ৰীসকলে NCCত অংশগ্ৰহণ কৰাৰ সুবিধা আছে। ইয়াৰ উপৰি মহাবিদ্যালয়ত আছে নেশ্যনেল ছ'চিয়েল ছাৰ্ভিচ NSS ৰাষ্ট্ৰীয় সমাজসেৱাৰ এটি সক্ৰিয় গোট, যাৰ মাধ্যমেৰে ছাত্ৰ ছাত্ৰীসকলে নিজকে সমাজসেৱাত জড়িত কৰি কল্যাণকামী মানসিকতাৰে নিজকে সুনাগৰিক হিচাপে প্ৰতিষ্ঠা কৰিব পাৰে। এক্সটেনশ্যন এডুকেশ্যন চেণ্টাৰৰ যোগেদিও বিভিন্ন সময়ত মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আৰু শিক্ষক কৰ্মচাৰীসকলে সমাজৰ উন্নয়ন আৰু প্ৰাসংগিক বিষয়সমূহৰ ওপৰত সজাগতা সৃষ্টি আৰু আৰ্তসকলৰ প্ৰতি সহায় সহযোগিতাৰ হাত আগবঢ়োৱাৰ কাম কৰি আহিছে। মহাবিদ্যালয়ৰ সা সুবিধাসমূহ প্ৰায় 30,000 গ্ৰন্থ, 30খন আলোচনী, জাৰ্নেল, বহুসংখ্যক ই জাৰ্নেল, বাতৰি কাকতেৰে তৰুণ ছয়দুৱাৰ মহাবিদ্যালয়ৰ গ্ৰন্থাগাৰ, অত্যাধুনিক পঠন কক্ষ, ইণ্টাৰনেটৰ সুবিধা আৰু উৎকৃষ্ট ৰেফাৰেন্স মেটেৰিয়েল এই গ্ৰন্থাগাৰৰ উল্লেখনীয় দিশ। সম্পূৰ্ণ বাৰকোডিং ব্যৱস্থাৰে সমৃদ্ধ গ্ৰন্থাগাৰত ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ বিদ্যায়তনিক চাহিদা পূৰাব পৰাকৈ সম্পূৰ্ণ সক্ষম। আমি আশা কৰিম ছাত্ৰ ছাত্ৰীসকলে এই গ্ৰন্থাগাৰৰ
সকলৰ জ্ঞান বিজ্ঞান সাহিত্য সংস্কৃতিৰ অনুপম ভাণ্ডাৰৰ সুব্যৱহাৰ কৰি বিদ্যায়তনিক দিশত লাভৱান হোৱাৰ লগতে গ্ৰন্থ অধ্যয়নৰ এক জীৱনজোৰা অভ্যাস কৰ্ষণ কৰিব। ছয়দুৱাৰ মহাবিদ্যালয়ত খেল ধেমালিৰ ওপৰত বিশেষ গুৰুত্ব প্ৰদান কৰা হয়। এই উদ্দেশ্যৰে মহাবিদ্যালয়ত আধুনিক সা সুবিধাৰে এটি ইনড'ৰ ষ্টেডিয়াম স্থাপন কৰা হৈছে। এই ষ্টেডিয়ামৰ ভিতৰতে আছে অতি সুপৰিকল্পিত বিভিন্ন সা সৰঞ্জাম আৰু আহিলাযুক্ত এটি জিমনেছিয়াম। দূৰণিবতীয়া ছাত্ৰ ছাত্ৰীৰ সুবিধাৰ্থে মহাবিদ্যালয়ত আছে এটি ছাত্ৰীনিবাস আৰু এটা ছাত্ৰনিবাস। সভা সমিতি, সামাজিক, বিদ্যায়তনিক, সাংস্কৃতিক অনুষ্ঠানৰ সুবিধাৰ্থে আছে এটি সুবিশাল কাৰিকৰী সুবিধাযুক্ত সুধাকণ্ঠ ভূপেন হাজৰিকা সভাগৃহৰূপে নামাংকৃত এটি প্ৰেক্ষাগৃহ। শিক্ষাদান আৰু শিক্ষালাভৰ প্ৰক্ৰিয়াটোক মনোগ্ৰাহী আৰু অধিক ফলপ্ৰসূ কৰাৰ উদ্দেশ্যৰে শ্ৰেণীকোঠাসমূহত পৰ্যায়ক্ৰমে LCD প্ৰজেক্টৰ, স্মাৰ্টবোৰ্ডছ, শব্দযন্ত্ৰ আদি দৃশ্যশ্ৰব্য শিক্ষণ প্ৰণালীসমূহৰ ব্যৱস্থা কৰা হৈছে। মহাবিদ্যালয়ৰ কেণ্টিনখনত স্বাস্থ্যসন্মত তথা ৰুচিসম্পন্ন খাদ্য সম্ভাৰ সুলভ মূল্যত উপলব্ধ। মহাবিদ্যালয়ৰ শিক্ষক কৰ্মচাৰীৰ আৰ্থিক অনুদানেৰে এখনি ডাঙৰ অধিক সুবিধাযুক্ত কেণ্টিনৰ নিৰ্মাণ কাৰ্য চলি আছে। MLT বিভাগৰ তত্ত্বাৱধানত প্ৰাথমিক চিকিৎসা ব্যৱস্থাৰ এক স্বাস্থ্যকেন্দ্ৰ মহাবিদ্যালয়ত আছে। জেনেৰেটৰ আৰু নিৰন্তৰ বিদ্যুৎ প্ৰৱাহৰ ব্যৱস্থা কৰা হৈছে। শ্ৰেণীকোঠা, লাইব্ৰেৰী, মহাবিদ্যালয়ৰ বিভিন্ন স্থানত CCTV সার্ভিলেন্স কেমেৰা স্থাপন কৰা হৈছে। মহাবিদ্যালয়খনিয়ে এখন নিয়মীয়া নিউজলেটাৰ আৰু বাৰ্ষিক মহাবিদ্যালয় আলোচনী প্ৰকাশ কৰে। এই আলোচনী আৰু বিভিন্ন বিভাগৰ নিজস্ব ৱাল মেগাজিনসমূহৰ মাধ্যমেৰে ছাত্ৰ ছাত্ৰীসকলে সাহিত্য সংস্কৃতি বিষয়ক লিখা মেলাৰে নিজৰ সৃষ্টিশীলতাক প্ৰকাশ আৰু কৰ্ষণ কৰাৰ সুবিধা পায়। বাণিজ্য শাখাৰ ছাত্ৰ ছাত্ৰীৰ ব্যৱহাৰিক জ্ঞানৰ সুবিধাৰ্থে 2016 চনত মহাবিদ্যালয় চৌহদত কমাৰ্চ লেব নামেৰে এটি ব্যৱসায়িক কেন্দ্ৰ স্থাপন কৰা হয়, য'ত ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ প্ৰয়োজনীয় কিতাপ, বহী, কলম আদি ক্ৰয় কৰিব পাৰে। প্ৰতিবছৰে মহাবিদ্যালয়ৰ চৌহদত সতীৰ্থ, অন্বেষা আদি গোষ্ঠীৰ উদ্যোগত এখনি গ্ৰন্থমেলা অনুষ্ঠিত হয়। মহাবিদ্যালয়ত নিয়মীয়াকৈ নিৰ্দিষ্ট সময়ত ছাত্ৰ একতা সভাৰ সাধাৰণ নিৰ্বাচন, মহাবিদ্যালয় সপ্তাহ, অভিভাৱক সন্মিলন আদি অনুষ্ঠিত কৰা হয়। ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতিভা আৰু বিদ্যায়তনিক ক্ষেত্ৰত পাৰদৰ্শিতাৰ স্বীকৃতি প্ৰদানৰ অৰ্থে মহাবিদ্যালয়ে কিছু অৰ্থসাহাৰ্য, পদক, পুৰস্কাৰ, জলপানী আদিৰো ব্যৱস্থা কৰিছে। এইসমূহৰ ভিতৰত আছে আৰ্থিকভাৱে দুৰ্বল, প্ৰতিভাসম্পন্ন ছাত্ৰ ছাত্ৰীক শিক্ষক গোট আৰু ছাত্ৰ একতা সভাৰ তৰফৰ পৰা আগবঢ়োৱা আৰ্থিক সাহাৰ্য, পৰীক্ষাত পাৰদৰ্শিতা আৰু ভাল ফলাফল প্ৰদৰ্শন কৰা ছাত্ৰ ছাত্ৰীলৈ ইনচেনটিভ কাৰ্ডছ, যি কাৰ্ডৰ ভিত্তিত সেই ছাত্ৰ বা ছাত্ৰীয়ে গ্ৰন্থাগাৰৰ পৰা অতিৰিক্ত 2খন কিতাপ ল'ব পাৰে অথবা লেংগুৱেজ লেব বা কম্পিউটাৰ চেণ্টাৰৰ এমহীয়া এটা কোৰ্ছ বিনামূলীয়াকৈ শিকিব পাৰে। কো-কাৰিকুলাৰ এক্টিভিটিত শ্ৰেষ্ঠত্ব লাভ কৰা আৰু শ্ৰেষ্ঠ গ্ৰন্থাগাৰ ব্যৱহাৰকাৰী ছাত্ৰ ছাত্ৰীলৈ বিশেষ বঁটা আৰু সুবিধা, পূৰবী দত্ত মেমৰিয়েল এৱাৰ্ড, শ্ৰেষ্ঠ স্নাতকগৰাকীক এই বঁটা প্ৰদান কৰা হয়। উচ্চতৰ মাধ্যমিক প্ৰথম আৰু দ্বিতীয় বৰ্ষত শ্ৰেষ্ঠতম ফলাফল প্ৰদৰ্শন কৰা ছাত্ৰ ছাত্ৰীলৈ ৰেৱতীমোহন হাজৰিকা মেৰিট বঁটা আৰু অৰ্থমূল্য, স্নাতক পৰীক্ষাত শ্ৰেষ্ঠ ফলাফল লাভ কৰা ছাত্ৰীগৰাকীলৈ আগবঢ়োৱা হয় লেট নিৰু হাজৰিকা বেষ্ট লেডি গ্ৰেজুৱেট পুৰস্কাৰ আৰু অৰ্থমূল্য। অসমীয়া বিষয়ত মেজৰলৈ উচ্চতম নম্বৰ লাভ কৰা স্নাতকগৰাকীলৈ কুশেশ্বৰ বৰুৱা মেমৰিয়েল পুৰস্কাৰ আৰু অৰ্থমূল্য। মহাবিদ্যালয়ৰ শ্ৰেষ্ঠ স্নাতক ছাত্ৰ বা ছাত্ৰীলৈ আগবঢ়োৱা হয় লীনা হাজৰিকা মেমৰিয়েল পুৰস্কাৰ আৰু অৰ্থমূল্য। গণিতত মেজৰলৈ প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা উচ্চতম নম্বৰ লাভ কৰা ছাত্ৰ বা ছাত্ৰীলৈ এই বছৰৰ পৰা আগবঢ়োৱা হ'ব শৰৎ শৰ্মা মেমৰিয়েল এৱাৰ্ড আৰু অৰ্থমূল্য। আকৌ উভতি আহোঁ মহাবিদ্যালয়ৰ কিছু গুৰুত্বপূৰ্ণ দিশলৈ। ৰুচাৰ তৰফৰ পৰা মহাবিদ্যালয়ৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে বৃহৎ পৰিমাণৰ অৰ্থসাহাৰ্যৰে ইতিমধ্যে পুৰণি বিল্ডিঙৰ নৱীকৰণ কৰা হৈছে। চৌহদৰ ৰাস্তা পদূলি উন্নত কৰা হৈছে। সমুখৰ পুখুৰীৰ সৌন্দৰ্যবৰ্ধনৰ কাম আৰম্ভ হৈছে। এই সকলো কাম কাজ গণিত বিজ্ঞান বিভাগৰ অধ্যাপক প্ৰশান্ত শইকীয়াৰ সুযোগ্য তত্ত্বাৱধানত সুচাৰুৰূপে চলি আছে।
কার্যালয়ের সকল ধরনের কাম সুচারুরূপে খরতকীয়া আর স্বচ্ছ করিবর কারণে সমস্ত প্রশাসনিক আর বিত্তীয় লেনদেনের কাম কম্পিউটারাইজ ব্যবস্থার আওতালয় অনা হয়েছে। মহাবিদ্যালয়ের বিত্তীয় সকল লেনদেন ক্যাশলেস মোডত করা হয়। চয়দুয়ার মহাবিদ্যালয় এখন রেগিং মুক্ত মহাবিদ্যালয়। রেগিংয়ের বিষয় লৈ মহাবিদ্যালয় কর্তৃপক্ষ অতি কঠোর আর যিকোনো ধরনের রেগিংয়ের ঘটনার সৈতে জড়িত ব্যক্তি বা ছাত্রছাত্রীর উপর কঠোরতম ব্যবস্থা গ্রহণ করা হয়। চয়দুয়ার মহাবিদ্যালয়ের চৌহদ এখনই ধূম্রপান মুক্ত চৌহদ আর মহাবিদ্যালয়ের পরিয়ালের প্রতিজন সদস্যই ইয়ার সৌন্দর্য পরিষ্কার পরিচ্ছন্নতা তার উপর গুরুত্ব প্রদান করে। 1967 সনত জন্ম পোৱা চয়দুয়ার মহাবিদ্যালয় আজি 50 বছর অতিক্রম করিলে। যোৱা বছরের দুবছরীয় বারেবরণীয় অনুষ্ঠান আর কার্যসূচীরে অতি উলহ মালহেরে মহাবিদ্যালয়ের সোণালী জয়ন্তী সমারোহ উদযাপন হয়ে আহিছে। এই সোণালী জয়ন্তী সমারোহর সামরণি পড়ব এই বছরের নভেম্বর মাহর প্রথম সপ্তাহত। অর্ধশতিকারও অধিক কালের এই গৌরব উজ্জ্বল ঐতিহ্য আর উৎকর্ষর যাত্রাত আহক আমি সকল সহযাত্রী হও। হাতে হাত ধরে আমি আগুয়াই যাও। আমার কর্মনিষ্ঠা আর সহৃদয়তারে মহাবিদ্যালয়খনিক লৈ যাও উৎকর্ষ আর গরিমার উচ্চতম শিখরলৈ।